নিশ্চয় এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিটো ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰ তুংগত তুলিছে আৰু উল্লেখ কৰিব লাগিব যে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ প্ৰাৰ্থী কংগ্ৰেছ দলৰ প্ৰাৰ্থী মাধৱ ৰাজবংশীও দেখিবলৈ পোৱা গৈছে প্ৰতিখন জিলাত প্ৰতিটো সমষ্টিত গৈ তেওঁ প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ধৰণে প্ৰচাৰ অভিযান চলিছে, ৰাইজৰ কি ধৰণে সঁহাৰি লাভ কৰিছে এই বিষয়ে জানিবলৈ চেষ্টা কৰিম। কি দেখিছে সমষ্টিৰ মাজে ঘূৰি আছে আপোনাৰ প্ৰচাৰ অভিযান? ভালেই হৈছে, ভাল দেখিছোঁ। মানুহৰ আন্তৰিকতা দেখি, আনন্দ দেখি মই সুখী হৈছোঁ। আৰু মানুহে জাতি ধৰ্ম বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো মানুহ ওলাই আহিছে, সকলোৱে সমৰ্থন কৰিছে। দেখিবলৈ পোৱা গৈছে এতিয়া AIUDF আৰু BPF মিত্ৰ দল হিচাপে তেওঁলোকে প্ৰাৰ্থিত্ব দিছে BPFক। যিসমূহ দলগাঁও হওক বা যিসমূহ সংখ্যালঘু অঞ্চল, সেই অঞ্চলসমূহত দেখিবলৈ পোৱা গৈছে AIUDFৰ বিধায়ক বা AIUDFৰ দলীয় কৰ্মীৰ লগত লৈ BPFে প্ৰচাৰ চলাইছে। ই কি আপোনাক প্ৰভাৱ পেলাব নেকি? মই আচলতে AIUDF BPFৰ এলায়েন্স হৈছে বুলি মোৰ হাতত খবৰ নাই আৰু আমাক তেওঁলোকে জনাবও নালাগে। কিন্তু কোনোতো প্ৰভাৱ পৰা নাই ক'তো। কালি দিনটোতো মই দলগাঁও সমষ্টিতে আছোঁ। AIUDFৰ প্ৰভাৱ পৰিলে দলগাঁৱত পৰিব লাগিব, তাতো একো প্ৰভাৱ নাই। একো প্ৰভাৱ নাই পেলাই আপোনাৰ একো অসুবিধা নহয়। দেখিবলৈ পোৱা গৈছে যে দিগন্ত কলিতা যিগৰাকী বিধায়ক, তেওঁ কৈছে যে আপুনি তেওঁলোকৰ অনুমতি লৈহে টিকেট পাইছে বা তেওঁলোকৰ যি দিলীপ শইকীয়া ডাঙৰীয়াৰ দামী কেণ্ডিডেট হিচাপে আপুনি চাওক। মই এইটো অলৰেডি কেইবাদিনো প্ৰকাশ কৰিলোঁ, একেটা কথাকে সদায় ৰিপিট কৰি থাকিব। কাৰণ মই দিগন্ত কলিতাৰ লগত বা দিলীপ শইকীয়াৰ লগত মুখচুপতি মাৰিবলৈ নিৰ্বাচন খেলোৱা নাই। মই নিৰ্বাচন খেলিছোঁ জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচনত জিকিবলৈ। তেওঁলোকে কি কয় তেওঁলোকৰ ষ্টেণ্ডাৰ্ডত কৈ থাকিব, মোৰ ষ্টেণ্ডাৰ্ডত এইবিলাক নাই। মই কংগ্ৰেছ দলৰ প্ৰাৰ্থী, কোনে তেওঁলোকক ইনফৰ্মেশ্যন দিছে তেওঁলোকক সুধিব। আৰু এইবিলাক মানুহৰ যাৰ যিটো ষ্টেণ্ডাৰ্ড কথাবিলাকো সেই ষ্টেণ্ডাৰ্ডতে কয়। গতিকে মোৰ ইয়াৰ একো ৰিয়েকশ্যন নাই, মোৰ হাঁহি উঠে এইবিলাক কথা শুনিলে। গতিকে মই একো গুৰুত্ব দিয়া নাই এইবোৰ কথা। তেওঁলোকৰ অনুমতি লৈহে আপুনি টিকেট পাইছে বুলি তেওঁ পোনপটীয়াকৈ মই ক'লোঁ নহয় আপোনাক, মই একো গুৰুত্ব দিয়া নাই, মই হাঁহি উৰিয়াই দিছোঁ মই কথাত। হ'লনে প্ৰভাৱ পেলাব নেকি আপোনাৰ ভোট? ক'ত কি প্ৰভাৱ পেলাব দিগন্ত কলিতাৰ কথাত? একো প্ৰভাৱ নাই ক'তো, একো নাই। দিগন্ত কলিতা কি ক'ব আপুনি এই ক্ষেত্ৰত? সি মোৰ ব্ৰাদাৰ হয়, তাৰ উন্নতি কামনা কৰোঁ মই, ভৱিষ্যত ভাল হওক সেইটোহে কামনা কৰোঁ মই, বেয়া কেতিয়াও কামনা নকৰোঁ। কিন্তু তেওঁ এনেধৰণৰ ষ্টেটমেণ্ট নিদিয়াটো ভাল, সেইটোৱে কথা। যিগৰাকী বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই কৈছে আপুনি জ্যেষ্ঠ অভিজ্ঞ, কিন্তু বৰ্তমান যি জেনেৰেশ্যনে যিটো বিচাৰিছে সেই বিষয়ৰ ধৰণে আপুনি দিব নোৱাৰিব। মোক বিচাৰিছে নাই মই গম পাওঁ, কিন্তু তেওঁক যে বিচাৰা নাই তেওঁ গম পাইছে নাই সেইটো সুধিব। তেওঁক কোনো মানুহ বিচৰা নাই, এবাৰ মোক বিচাৰিছে, ডেকাই বিচাৰিছে, বুঢ়াই বিচাৰিছে, মধ্যবয়সীয় বিচাৰিছে, মইতো গম পালোঁ হয় নিবিচাৰিলে। কিন্তু তেওঁক কোনেও বিচৰা নাই এবাৰ, সেইটোক তেওঁক জানিব দিব, মই ক'লে বেয়া দেখি। এই বিশেষকৈ আমাৰ সংখ্যালঘু অঞ্চলসমূহত AIUDFয়ে যি ধৰণৰ কংগ্ৰেছৰ বিৰুদ্ধে প্ৰচাৰ অভিযান চলাই আছে, এয়া কংগ্ৰেছক হল ঠেকাত পেলাব লাগিব? অন্য সমষ্টিৰ কথা মই নাজানো, আমাৰ সমষ্টিত AIUDFয়ে আমাৰ বিপক্ষে এতিয়া ক'তো লগা নাই। AIUDF আমাৰ লগত আছে আৰু তেওঁলোকৰ যিখিনি সদস্য আছে মই তেওঁলোকক অনুৰোধ কৰিছোঁ, আহ্বান জনাইছোঁ যে দেশখন ৰক্ষা কৰিবৰ কাৰণে, জাতিটো ৰক্ষা কৰিবৰ কাৰণে, গণতন্ত্ৰ ৰক্ষা কৰিবৰ কাৰণে সকলোৱে এইবাৰ কংগ্ৰেছক ভোট দিয়াটো উচিত। আৰু AIUDFৰ মানুহবিলাকো শিক্ষিত মানুহ, জনা মানুহ, তেওঁলোকে কেতিয়াও BJPক BPFক ভোট দিবলৈ নাযায়, এইটো সদায় মনত ৰাখিব। আমি দেখিছোঁ যে যিগৰাকী বিধায়ক দলগাঁৱৰ বিধায়ক, দলগাঁৱৰ বিধায়কগৰাকীয়ে কিন্তু BPFৰ প্ৰাৰ্থীগৰাকীৰ লগত একেলগে লগ হৈ কিন্তু দলগাঁৱত প্ৰচাৰ চলাইছে। গোটেই দলীয় যিসকল AIUDFৰ কৰ্মী লগত লৈ তেওঁ প্ৰচাৰ চলাইছে দলগাঁৱত। তেওঁৰ ষ্টেটমেণ্টবিলাক আপোনালোকে মন কৰি আছে, এদিন ক'লে BPFক ছাপৰ্ট কৰিম, এদিন ক'লে মই BJPক ছাপৰ্ট কৰিম। তেওঁ সদায় সলনি হৈ থাকে আৰু সলনি কৰা মানুহে তেওঁ কোনে কোনে সলনি দলগাঁও সমষ্টিৰ বিধায়কগৰাকী, তেওঁ বেপাৰী মানুহ, ক'ত বেপাৰ কৰিলে ভাল হয় সেইটোত তেওঁ ব্যস্ত আছে, কোন হাৰিব কোন জিকিব সেইটোত তেওঁ ব্যস্ত নাই।
ডাবল ডাবল কথা কিয় সুধি আছে? মই উত্তর দিলই দেখ কোনো প্রভাব নেপালে। এয়া আছিলে কংগ্রেসৰ প্ৰাৰ্থী মাধৱ ৰাজবংশী। ইতিমধ্যে প্ৰচাৰ অভিযান তুংগত উঠিছে। প্ৰতিটো ৰাজনৈতিক দলৰ সমান্তৰালকৈ ৰাজনৈতিক চুপতিও আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে ৰাজনৈতিক পৰিৱেশত।